সকলোৰ আগত এনেকুৱা ধৰণৰ ভিডিঅ' পোৱাৰ কাৰণে এই চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো বজাই দিয়ক। হেল্ল' ফ্ৰেণ্ডছ, আজি মই আনবক্সিং কৰিম MIৰ নতুন এটা মোবাইল আহিছে Redmi 6। তো এইটো খুলি চাওঁ ইয়াৰ ভিতৰত কি আছে। তো ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এবাৰ খুলিছিলোঁ মোৰ মানে মোবাইলটো আনি কিনে আৰু মোৰ ধৈৰ্য নহ'ল, মোবাইলটো খুলি চাইছোঁ আগতে। তো এইটো আপোনালোক মিছা কথা নকওঁ, আগতে আনবক্সিং কৰা হৈছে, এতিয়া মানে আপোনালোক দেখুৱাৰ কাৰণে অলপ মানে ভিডিঅ'টো কৰোঁ। তো চাওক, এইবিলাক এনেই গাইড চাইড আছে, এইবিলাক আমি নকৰোঁ। এইবিলাক আপোনাৰ গাইড আছে কিবা কিবি, তো এইবিলাক MIৰ পৰা দিছে, এইবিলাক আমি ইমান সময় নাই পৰা। আৰু এইটো আপোনাৰ ডাটা কেবল, এইটো চাৰ্জাৰ, তো এইটো চাৰ্জাৰ। তো চাওক চাৰ্জাৰটো আপোনাৰ কিমান, 1 এম্পিয়াৰৰ চাৰ্জাৰ, 1 এম্পিয়াৰৰ চাৰ্জাৰ। তো ডাটা কেবল, তো এইবিলাক আপোনালোকে চাইছে। তো এইটো ভিতৰত আছে, ভিতৰত আপোনাৰ চিম টুলছ আছে, এইটো মানে চিমটো বাহিৰ কৰা, চিম ইজেক্টৰটো বুলি কয়। তো এইবিলাক এই মোবাইলৰ ভিতৰত আছিল, আৰু একো নাই, আৰু অকল মোবাইলটো আছে। মোবাইলটো অন কৰি চাওঁ, তো চাওক মোবাইলৰ লুকটো কিন্তু মজা লাগিছে। তো এইটো নতুন বাহিৰ হৈছে, মোবাইলটো 10 তাৰিখত লঞ্চ হৈছে। তো আপোনালোকক দেখাবৰ কাৰণে মোবাইলটো অৰ্ডাৰ দিছিলোঁ। কম দামতে কিন্তু এইটো মোবাইলটো ভাল লাগিছে, আৰু আপোনাৰ 8,000 টকাত পাব পাৰি এতিয়া। তো ফ্লিপকাৰ্টত এতিয়া আনিবলৈ ওলাইছে বস্তুটো। এইটো উঠাই দিলোঁ। আগতে এইটো মানে আমি ছেট আপ কৰিছোঁ মোবাইলখিনি, এতিয়া আৰু ছেট আপ কৰিব নালাগে। তো চাওক মোবাইলখিনি, আপোনাৰ এইটো ডুৱেল কেমেৰা আছে, আৰু বেটাৰীটো আপোনাৰ 3000 mAh আৰু ফাষ্ট চাৰ্জিং হয় মোবাইলটো। আৰু মোবাইলৰ ভিতৰত আপোনাৰ ফিচাৰবিলাক চাওক, এবাউট ফোন চাওক, মডেল নাম্বাৰ Redmi 6 হয় এইটো, আৰু এণ্ড্ৰইড ভাৰ্চন 8.1 হয়, 8.1.0। আৰু চাওক এইটো আপোনাৰ যিটো CPU আছে, যিটো আপোনাৰ প্ৰচেছৰ বুলি কয়, অক্টা কোৰৰ 2.0 GHz, আৰু ৰেমটো 3 GB, ইণ্টাৰনেল ষ্ট'ৰেজ 32 GB, আৰু এইবিলাকেই। তো আপোনালোকে যদি ইচ্ছা কৰে মোবাইলটো অৰ্ডাৰ দিব পাৰে। মোবাইলটো মানে কম দামতে মানে মোবাইলটো ভাল মোবাইল দিছে MIৰ পৰা। তো এনেকুৱা দামত মানে MIৰ পৰা মানে কম দামত ভাল মোবাইল দিছে। তাৰমানে এনেকুৱা ফিচাৰ্ছৰ মোবাইল মানে নায়েই। চাওক 8,000 টকাত আপোনালোকে কি মোবাইল ল'ব। তো এইটোত মোবাইল আপোনাৰ ফিংগাৰপ্ৰিণ্টটো আছে, আৰু আপোনাৰ ফেচ আনলকটো আছে। কেমেৰাটো আপোনালোকে চাওক এবাৰ। তো এটা মই পিকচাৰ উঠাই দিওঁ, এইটোৰ এটা পিকচাৰ উঠাই দিওঁ, আপোনালোকে চাব। তো চাওক পিকচাৰটো চালে, এইটো আপোনাৰ পোৰ্ট্ৰেইট মোড আছে, ব্লাৰ কৰিব পাৰি পিকচাৰটো, শ্বৰ্ট ভিডিঅ' কৰিব পাৰি। তাৰপিছত HDR আছে, ইফালে HDR চব আছে। ফ্লাছটো দি চাওঁ অলপ কেনেকুৱা হয় পিকচাৰটো, মজাৰ পিকচাৰ হৈছে। চাওক জুম কৰিব পাৰি বহুত পিকচাৰটো, আৰু কোৱালিটিটো সেনে থাকে। আৰু এইটোত আপোনাৰ আৰু এটা ফিচাৰ্ছ দিছে, ফেচ আনলক। তো আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, আৰু আপুনি যদি মোৰ চেনেলত নতুন হৈ থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনাৰ বন্ধুলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। তো এইটো আপোনাৰ MI Redmi Note 6ৰ এইটো ফাৰ্ষ্ট লুকটো হয়। তো মই আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। থেংক ইউ, বাই বাই।